আকৌ এখন ভয়ংকৰ যুদ্ধ। এইবাৰ টাইৱান আক্ৰমণ কৰিবলৈ সাজু হৈছে চীন। যুদ্ধৰ বাবে সাজু চীন যিকোনো মুহূৰ্ততে টাইৱানৰ ওপৰত কৰিব পৰা আক্ৰমণ। দীৰ্ঘ দিনৰ পৰা দুয়োখন দেশৰ মাজত যুদ্ধ উত্তেজনাই বিৰাজ কৰি আছে। তাৰ মাজতেই চীনে যুদ্ধৰ বাবে সাজু বুলি কৰা মন্তব্যই এতিয়া যুদ্ধৰ আশংকা প্ৰবল কৰি তুলিছে। চীনা সংবাদ মাধ্যমৰ বাতৰি অনুসৰি চীন লিবাৰেশ্যন আৰ্মিৰ ইষ্টাৰ্ণ থিয়েটাৰ কমাণ্ডে টাইৱান দ্বীপৰ চাৰিওফালে টহল আৰু অনুশীলন সম্পৰ্কীয় সকলো প্ৰস্তুতি কাৰ্যকৰী কৰিছে। চীনৰ বৈদেশিক মন্ত্ৰালয়ৰ মুখপাত্ৰ ৱাং ৱেনপিনে কয়, এইটো উচ্চতনিমূলক পদক্ষেপৰ বিৰুদ্ধে এক গুৰুতৰ সতৰ্কবাণী। টাইৱানৰ ওপৰত হেঁচা দিবলৈ চীনৰ যুদ্ধ জাহাজ এতিয়াও টাইৱান ষ্ট্ৰেইটত উপস্থিত আছে। মঙলবাৰে এই যুদ্ধ জাহাজে লাইভ ফায়াৰ অনুশীলন সম্পন্ন কৰিছে। ইফালে টাইৱানেও ফেপৰি পাতি ধৰিছে চীনক। টাইৱানৰ বায়ুসেনায়ো তেওঁলোকৰ শক্তি প্ৰদৰ্শন কৰিছে। টাইৱান ষ্ট্ৰেইটৰ ওপৰত উৰণ সম্পন্ন কৰি দেশখনৰ বায়ুসেনাই চীনক প্ৰত্যাহ্বান আনিবলৈ সাজু বুলি শক্তি প্ৰদৰ্শন কৰিছে। উল্লেখ্য যে চিনচু এয়াৰৱেজ টাইৱানৰ উত্তৰ সীমাত অৱস্থিত আৰু ই চীনৰ কাষত অৱস্থিত। এই এয়াৰৱেজত টাইৱানে তেওঁলোকৰ যুদ্ধ বিমান সাজু কৰি ৰাখিছে। টাইৱানৰ ৰাষ্ট্ৰপতি টছা ইং ৱেনে কয় যে যদিও চীনৰ সামৰিক অনুশীলন সমাপ্ত হৈছে, তথাপিও দেশৰ সামৰিক আৰু ৰাষ্ট্ৰীয় সুৰক্ষা দলে তেওঁলোকৰ স্থিতিত অটল থাকিব, দেশখনক সুৰক্ষা দিব, সকলো নিশ্চিত থাকিব পাৰে, সশস্ত্ৰ বাহিনীয়ে দেশক সুৰক্ষা দিব।